हेलो गाइस, मैं सीमांत। मैं एक नतुनक यूट्यूब चेनेल खुली अपना जबरजंग सीमांत अपन लोगों मोर भिडिओ चाह पड़े। आम बर्तमान आसो ककिलामुखर अभिमुखे तक एट धुनिया पिकनिक प्लेस आसे और एन शांति आश्रम आसे तक अपना पिकनिक पार्टी एन्जॉय कर पड़े और तार जी परवेश मैं हेतु अपना देखाम अपने मोरते अपन चाह पड़े और पिकनिक पार्टी करें इतना धुनिया प्लेस आसे गए बोलक राइज मोर थक भिडिओ अक स्किप नक देखा आश्रम मैं भर गई देखा अपना भर कि है कि आज जार्सी गोरु आज जार्सी गोरु देखा जार्सी गोरु कि मानने गाखिर उत्पादन करेखी मानने गुरुपा आम आपना जानी पे कथाको जानम सोने स्किप नक भिडिओ चाय थक भर जाम अलग समय भर जाम इतना पिकनिक प्लेस तो मैंने सिलेक्ट कर लो इतने पिकनिक प्लेस कौन भल हम सीट सिलेक्ट कर लं सिलेक्ट कर अपना देखा आसोल चाय थक स्किप नक बै गाइस सक अपना ब्रह्मपुत्र देखिसे अपना इटोपारे आपनर सपरी आसे सपरीत मैं धरक मिचिंग देवरी तेने मानुबाद तक थके इतना पानी शुकाय जा अलग दिन लगे पानी शुकाय जा पानी शुकाय जा पद धुनिया इतना धुनिया पिकनिक प्लेस हेलो गाइस आम पाल बर्तमान आश्रम बाउंड्री भर आम देखाम अपना आश्रम भर मानने कि आसने आम देखाम अपने चाहिए अपना देखी से ये एट मैं गेट खन सोमाय लिंग आए भाग इतना पूजा करजोपा बेलगस आए एजोपा बेलगस आज देखी से अपना बेलगस बेल लगे और मेन मंदिर तो जो अपना यू है मेन मंदिर भाग मैं देखा दी अपना और ये फल आपनर एन मानने दातव्य चिकित्सालय आए इतना एजन डाक्टर आखिर इतना जीवन मानने अलग दुखिया पेसेंट है बहुत कम मानने खरचत चिकित्सा कर चिकित्सा प्रदान कर भले है डॉक्टर मोर तखेर ऊर ट्रीटमेंट कर चिकित्सक भल है एजोपा एजोपा आम गस आज देखी से अपना बहुत डाँगर आम गस एजोपा आज मैं अपना गोटे यार आश्रम जी मैंने परवेश जी परवेश मैं गोटे तो अपना देखा चेस्ा कर भिडिओ स्किप नक सक এইখিনি দেখিছে এইখিনি আপোনাৰ মানে হেৰি হয় ইয়াৰ মানে যোনখিনি গুৰু তেওঁলোকৰ এইখিনি ৰুম হয় ইয়াত নাম্বাৰ ওয়াইজ আছে এইখিনি তেওঁলোকে থাকে সবকি ধুনীয়া এইবিলাক গছ দেখিছে এইবোৰ
আপনাদের চাই যাব হ্যাঁ ওকে। তো গাইজ আমি পুখুরীটোর ওর পালোহি, আপনাদের পুখুরীটো চক কি ডর পুখুরী ইয়াত আগতেতো ইয়াত কাছ আছিল, এটা একচুয়ালি কাছ আছে না নাই মানে নজানো, কিন্তু ইয়াত মাছ আছে, ইয়াত বহুত মানে ডর ডর মাছ আছে, সেই মাছখিনিও বিক্রি করে, বিক্রি করে ইয়ার মন্দিরের কামতে লগাই ইয়াত আপনার একচুয়ালি ইয়াত যজ্ঞ হয়, যজ্ঞটোতো বহুত ভাল লাগে আপনার যেটু 12 বছর নে 14, মই ইমানটো বিশেষ নাজানো, কিন্তু 12 বছর নে 14 বছৰ অন্তত পাতে যেটু যজ্ঞ সেইটোতো বহুত ডাঙর হয়। ইয়াত আপনার বহুত বাহিরের বাহিরের মানুষ আহে ইয়াত মানে দর্শন দিব কারণে আহে, আমিও ওচরে হয়, আমিও আহো, আহি আমিও চাও আপনার, আর সৰু সৰু মানে সৰু যজ্ঞ হয়, সৰু যজ্ঞটো আপনার তেনেকে 2 বছৰ 1.5 বছৰ মূরে মূরে হয় চাগে, মই একচুয়ালি ইমান ভালকে নাজানো, মই এজন ভক্তর সৈতে কথা পাতিম, তেখেতক মই লগ পোৱা নাই, যদি ভক্তজনের পৰা মই কথাখিনি মানে জানি পেলাই আপনাদের জনাও বেশি সুবিধা হব, আপনাদেরও বেশি ভাল পাব, সেইটো কারণে চাই যাওক, মই ভক্তজন লগ পালে ভক্তজনের লগত কথা পাতিম আপনাদের সেই কথাখিনি মই জানিবৰ কাৰণে দিম। তো গাইজ মই মানে এজন ইয়াৰে ভক্তক লগ পালো, তেখেতৰ পৰা মই এতিয়া কিছু কথা জানিম আৰু আপোনালোককো জনাবলৈ চেষ্টা কৰিম, তেখেতক মই এতিয়া ফাৰ্ষ্ট তেখেতক সুধিম, তেখেতৰ মুখে আপুনি নামটো কৈ দিব, আপোনাৰ নাম? আপোনাৰ ঘৰ কোন জেগাত হয় একচুৱেলি? অসমতে ন? আমাৰ এই আশ্ৰমখন প্ৰতিষ্ঠা হোৱা কিমান দিন হ'ল বাৰু? এইটো 1916 চনতে হ'ল। চক গাইজ বহুত পুৰণা হ'ল, মানে বহুত দিন হ'ল, 1970 চনতে আশ্ৰমখন 1916 চনতে আশ্ৰমখন প্ৰতিষ্ঠা হ'ল, আৰু ইয়াৰ আপোনালোকৰ ইয়াত যোনটো যজ্ঞ হয় এটা ডাঙৰ যজ্ঞ হয় ন, সেইটো আপোনাৰ কিমান বছৰৰ মূৰে মূৰে হয় আপোনালোকৰ? 12 বছৰ মূৰত হয় ন, আৰু যোনবিলাক সৰুকে পাতে বহাগতে হয় ন, গাইজ আপোনালোকে জানিবলৈ পাইছে যোনটো সৰুকে যজ্ঞ পাতে সেইটো মানে বহাগত পাতে, আৰু যোনটো ডাঙৰকে হয় সেইটো বহুত বাহিৰৰ পৰা মানে ভক্ত আহে তেওঁলোকে ইয়াত দৰ্শন কৰিবৰ কাৰণে, সেইটো আপোনাৰ 12 বছৰৰ অন্তত হয়, আৰু তাত ভাল লাগে, আপোনালোকো আহিব, বহুত ভাল লাগে তাত, বহুত ভাল লাগে, মানে মই ওচৰৰে হয় একচুৱেলি, মই বেছি দূৰ নহয়, মই ইয়াৰ পৰা 3-4 কিলোমিটাৰ দূৰ হ'ব, মইতো আহোঁ, মই ৰেগুলাৰ আহোঁ ইয়াত, আৰু ভাল লাগে, মই ভিডিঅ'টো কৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে, আৰু আপোনালোকেও চাই যাওক, আমি আৰু জানিব চেষ্টা কৰিম তেখেতৰ পৰা, আৰু কেইটামান কথা জানিব চেষ্টা কৰিম, ইয়াত যোনবিলাক পাচলি মানে খেতি হয় সেইবিলাক আপোনালোকে টাউনত লৈ যায় বিকিব ন? বেপাৰী আপোনালোকৰ ইয়াৰ পৰা আহি লৈ যায় ন? আৰু ইয়াত আগত বিকিছিলোঁ, আগত টাউনত মানে বিকিছিলোঁ, পাছত ভক্তসকলে ক'লে তহঁতে আহিবলৈ কি দৰকাৰ, আৰু আমাক নিজেও খাব লাগে, আৰু কিনা মালটোতো খাই পেলাই ইমান ভাল নাপাওঁ, ভাল নাপায়, নিজৰ হাতৰ গোবৰ সাৰ দি পেলাই আমি যিবিলাক বস্তুবিলাক বনাওঁ সেইটো খাবলৈ কাৰণে খুব ভাল, আৰু বজাৰৰ পৰা আনি পিনে ক'ৰ পৰা কি কি কৰি কি নাই আনি পেলাই বনাব, কিন্তু তেনেকুৱা পনীয়া পনীয়া ভাল লাগে, ভাল নালাগে, ভাল নালাগে, মিঠা নহয় বস্তু। তো গাইজ চাওক আপোনালোকে ইয়াত যোনবিলাক পাচলি কৰে সেইবিলাক একচুৱেলি কোনো ৰাসায়নিক সাৰ নিদিয়ে ইয়াত, ইয়াত ইয়াত জাৰ্চি আছে, বহুত জাৰ্চি আছে, সেই জাৰ্চিবিলাকৰ গোবৰৰ পৰা তেওঁলোকে সাৰ প্ৰস্তুত কৰি সেইখিনি বস্তুত যোনবিলাক শাক পাচলি আছে সেইখিনিত দিয়ে, আৰু সেই শাক পাচলি খালে একচুৱেলি আমাৰ অপকাৰ নহয়, আজিকালিতো আপোনালোকে জানেই মানে বহু শাক পাচলিত বহুত মানে ৰাসায়নিক যোনবিলাক সাৰ আছে সেইবিলাক সাৰ দিয়াৰ ফলত মানুহৰ বহুত বেমাৰ আজাৰে দেখা দিয়ে, আৰু ইয়াত সেইটো পুৰা সেইটো বিপৰীত হয় ইয়াৰ, আপোনাৰ ইয়াত অকল মানে যোনটো আপোনাৰ ইয়াৰ মানুহে তৈয়াৰ কৰে মানে গৰুৰ গোবৰৰ পৰা সেইটো সাৰে ইয়াত প্ৰস্তুত কৰে, ইয়াৰ আপোনালোক ইয়াত গাখীৰখিনি মানে ইয়াৰ পৰা নিয়ে নে আপোনালোকে গোৱালে নিয়েহি ন? ঠিক আছে, আপোনালোকৰ এইফালে আৰু পাচলি খেতি কি কি আছে এতিয়া নতুনকে লগাই আছে ন? ঠিক আছে, পোকৰ কাৰণে আমি হেৰিটো দিব লাগে, সেইটোতো পোকৰ কাৰণে দিবই লাগিব, কাৰণ পোকে অপকাৰ কৰিলেতো সেইটো বস্তু মানে বাঢ়িব নোৱাৰে, সেইটো কাৰণে পোকটো মাৰিবৰ কাৰণে সেইটো আপোনালোকে ইউজ কৰিবই লাগিব, কিন্তু সাৰটো ব্যৱহাৰ নকৰে সেইটো ভাল কথা, মানে ৰাসায়নিক যোনটো সাৰ হয় সেইটো ব্যৱহাৰ নকৰে আপোনালোকে, সেইটো বহুত ভাল হয় গোবৰৰ পৰা, আৰু কিছুমানত মাৰিব লাগিব, কবি
মানে খার নিদিলে কি হব ফুলটো নুফুলে নুফুলে গছটো হব থাকে ফুল নুফুল নহয় আপনার ইয়াত এনে ভক্ত কিমানজন মান আছে সব আমার ইয়াত টোটেল ত্রিশজনমান আছে ত্রিশজনমান থাকে না আপনি ইয়ালে মানে কিমান কিমান দিন হলো হা ইয়াত আপনি হয় 32 বছর 32 বছর বহুত বছর হল আপনি এনে ঘরত যায় সাগে কেতিয়া যায় ঘরত না আপনার মানে ঘর পরিয়াল আপনার ধরো মা দেউতা মা দেউতা কেতিয়া ঢুকালে মা দেউতা ঢুকালে ন মানে আপনার ককাই ভাই কিবা কিবি আছে ককাই আছে এটা দুটা ঢুকালে সেই লোয়াবিলাক আছে ঠিক আছে বাৰু। তো গাইছ সব আমার মাংস হয়ে গেছে মানে দেখাই দিছো আপনার ওসরের কি ধুনিয়া কালার উঠেছে মানে অকান লড়াই দেখাই দিম আপনার সব কি ধুনিয়া কালার উঠেছে মাংস খাও খাওয়া লাগিছে না আর এইফালে ভাত আছে এখানে ভাত আমি কেরাহিত বনাইছো খালি ভাত কম হব পারে ঠিক না আমি ছটা মানে বহুত গরু খাওন দিয়া ছটা আছো হয়তো ভাত কম হয়ে যাব পারে ঠিক না কিন্তু ইয়ারপরে আমি মানে ভাগই খাব লাগিব উপায় নাই। হ্যালো গাইস, আমি বনভোজস্থলীর পর এটা মানে ঘর অভিমুখে যাত্রা করছো। আপনাদের দেখা পালে মই কিমান ধুনিয়া আপনাদের আছো ধন্যবাদ এন্ড টেক কেয়ার।